এটা ভিডিওক লৈ এখন পার্কৰ ওপৰত গোচৰ ৰুজু বৰ্ণ বৈষম্যৰ অভিযোগত ৰুজু কৰা হৈছে গোচৰ ইনষ্টাগ্ৰামত ভাইৰেল ভিডিঅটোক লৈ বিতৰ্ক 1980 চনত মুকলি হোৱা চিচেম ষ্ট্ৰীট থিমযুক্ত বিনোদন উদ্যানলৈ আহিছিল আমেৰিকা যুক্তৰাষ্ট্ৰৰ এটা কৃষ্ণাংগ পৰিয়াল সেই সময়তে পৰিয়ালটোৰ ছয় বছৰীয়া কন্যা সন্তানটিৰ কাষলৈ বিনোদনৰ পোছাক পিন্ধা এটি চৰিত্ৰ আহিবলৈ অমান্তি হোৱা দেখা গৈছিল কৃষ্ণাংগ হোৱাৰ বাবেই এনে বৈষম্য সৃষ্টিৰ অভিযোগ বুধবাৰে পেঞ্চিলভেনিয়াৰ ফেডাৰেল আদালতত পৰিয়ালটোৱে তেওঁলোকৰ ছবছৰীয়া শিশুটিৰ বিৰুদ্ধে বৰ্ণ বৈষম্যমূলক আচৰণ কৰাৰ অভিযোগত চিচেম ষ্ট্ৰীট থিমযুক্ত বিনোদন উদ্যানখনৰ বিৰুদ্ধে $25,000 এক গোচৰ ৰুজু কৰিছিল ক্ষমা বিচাৰিলে উদ্যান কৰ্তৃপক্ষই এই গোচৰ ৰুজু হোৱাৰ পাছতেই বিনোদন উদ্যানখনে ক্ষমা বিচাৰিছিল পৰিয়ালটোৰ ওচৰত আৰু ভৱিষ্যতে কৰ্মচাৰীসকলক এই ক্ষেত্ৰত অধিক প্ৰশিক্ষণৰ প্ৰতিশ্ৰুতি দিছিল অৱশ্যে বৰ্তমানো সামাজিক মাধ্যমত বহুজনে ক্ষোভ প্ৰকাশ কৰি মনোৰঞ্জন উদ্যানখন বৰ্জনৰ আহ্বান জনাইছে ইণ্টাৰনেশ্যনেল ডেস্ক ঈশান নিউজ এটা ভিডিঅ'ক লৈ এখন পাৰ্কৰ ওপৰত গোচৰ ৰুজু বৰ্ণ বৈষম্যৰ অভিযোগত ৰুজু কৰা হৈছে গোচৰ ইনষ্টাগ্ৰামত ভাইৰেল ভিডিঅ'টোক লৈ বিতৰ্ক 1980 চনত মুকলি হোৱা চিচেম ষ্ট্ৰীট থিমযুক্ত বিনোদন উদ্যানলৈ আহিছিল আমেৰিকা যুক্তৰাষ্ট্ৰৰ এটা কৃষ্ণাংগ পৰিয়াল সেই সময়তে পৰিয়ালটোৰ ছয় বছৰীয়া কন্যা সন্তানটিৰ কাষলৈ বিনোদনৰ পোছাক পিন্ধা এটি চৰিত্ৰ আহিবলৈ অমান্তি হোৱা দেখা গৈছিল কৃষ্ণাংগ হোৱাৰ বাবেই এনে বৈষম্য সৃষ্টিৰ অভিযোগ বুধবাৰে পেঞ্চিলভেনিয়াৰ ফেডাৰেল আদালতত পৰিয়ালটোৱে তেওঁলোকৰ ছবছৰীয়া শিশুটিৰ বিৰুদ্ধে বৰ্ণ বৈষম্যমূলক আচৰণ কৰাৰ অভিযোগত চিচেম ষ্ট্ৰীট থিমযুক্ত বিনোদন উদ্যানখনৰ বিৰুদ্ধে $25,000 এক গোচৰ ৰুজু কৰিছিল ক্ষমা বিচাৰিলে উদ্যান কৰ্তৃপক্ষই এই গোচৰ ৰুজু হোৱাৰ পাছতেই বিনোদন উদ্যানখনে ক্ষমা বিচাৰিছিল পৰিয়ালটোৰ ওচৰত আৰু ভৱিষ্যতে কৰ্মচাৰীসকলক এই ক্ষেত্ৰত অধিক প্ৰশিক্ষণৰ প্ৰতিশ্ৰুতি দিছিল অৱশ্যে বৰ্তমানো সামাজিক মাধ্যমত বহুজনে ক্ষোভ প্ৰকাশ কৰি মনোৰঞ্জন উদ্যানখন বৰ্জনৰ আহ্বান জনাইছে ইণ্টাৰনেশ্যনেল ডেস্ক ঈশান নিউজ